birthday tu anjir. Hi everyone, moi Musen de apnar sokol ke swagotam janaicho aru etia bajise 9:30 aru aji mor husband or birthday bhabilu aji eta vlog start koru aru aji birthday dina tu eta vlog koribo mon jay aru taku bohutin korao nai vlog ekarane bhabilu eta vlog banau aru etia husband aru lora mondir kese usorte hibo mondir tut kese তাকে আজি কি কি কৰিব পাৰো বাৰ্থডে বুলি অকমান আপোনালোকক ভিডিওটোত মই দেখাই দিম লৰাই খুব উৎপাত কৰি আছে আজি তিনি চাৰি দিন বা মানে হি বাৰ্থডে বুলি কলে মানে তাৰেই হওক বা আমাৰে হওক কি কিবা এটা কৰিব লাগে আৰু হেয়া দেউতাৰ কলগত কৈছেও হেয়া মন্দিৰ পা আহি পেলাই দেউতাৰ কলগত অকমান ওলাই গৈছে কি কথা নাই নাজানো আৰু আৰু তাৰ কাৰণে মানে বাৰ্থডে বুলি কিবা এটা স্পেচিয়েল কৰিম বুলি ভাবিছোঁ তেতিয়াহ'লে আপোনালোকে ভিডিওটো মোৰ শেষলৈকে চাই থাকিব থেংক ইউ পোৱা পাই দিছা নহয় ঠান্ডা লাগি গৈছে নেকি কাপোৰ লৈ আছা যে ষ্টেণ্ড ফেন চলি আছে সেইকাৰণে ঠাণ্ডা লাগি গৈছে ঠিকে আছে দিয়া অকণমান আৰু অকণ শুই থাকা কেক টো বনাইছে মোৰ ফ্ৰেণ্ড এগৰাকীয়ে তাই ঘৰ হুজাই কালিবাৰীত আৰু তাই নাম কিটু বহুত বহুত ধন্যবাদ কিটু কেক টো বহুত ভাল লাগিলে আৰু তাই লগত আপোনালোকে কোনোবাই কন্টেক্ট কৰে যদি মই ডেসক্রিপশনত লিংক টো দি দিম আহা ৰেডি হৈ দিয়া কেক কাটিবলে আ এটা গলা দিব আজি কা বাৰ্থডে কোৱা আজি আজি তাৰ বাৰ্থডে আজি খুড়া বাৰ্থডে ৰে হেপি বাৰ্থডে কোৱা দিয়া Happy birthday to you. Baby, aha. Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to you. Ta. Happy birthday to you. Ta, hi ta ta koye je kane cake tu ta e likha ase. Khoi dia. এয়াই বার্থডে বলি আমার সব খোলা ফুটি তোমাকো খাই দিও তাকে কোন খাই দিও দি হ্যাঁ বেলা বেলা তোমাক খাই দিও হ্যাঁ দে না মাও খাই দিও আলাপ খাই দিও মায়া তাকে কোন পানি দিও মায়া
birthday beli duporia ya pulau bana lu akuman aru ya gas tengah teo bana isile deh gas tengah asar lagot pengina fry aru akuman koromot salad aru ya local chicken aimane aru bohut korom aji 25 july hoy ba iman korom poison hoy birthday beli itu special aku tenu ka kori boi nuai kan besi ke bana boi nuai pak khot jane itu kenu ka lagi korom kita din thaki bole jadi ke iman ya aru tete halami duporia dia khai lang
ভিডিওটো ইমানতে সামৰণি মাৰো আৰু এতিয়া ঘৰলৈ যাবলৈ ওলাইছো এই জায়গাখিনিতে সামৰণি মাৰিছো ভিডিওটো আৰু আজি যদি ভিডিওটো চাই আপোনালোকৰ ভাল লাগিলে তেতিয়া হলে লাইক কৰিব শেয়ার কৰিব আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব তেতিয়া হলে আজিলৈ আহো বাই বাই।